সংঘাত পাহৰি এক হৈছে নগাঁও অগপ বিজেপি নগাঁও জিলা অগপৰ কাৰ্যালয়ত উপস্থিত হৈ কৰ্মীসকলৰ সৈতে এখন বৈঠকত মিলিত হৈছে বিজেপি পাৰ্টিৰ ৰূপ শৰ্মা সভাত অগপৰ নেতা নিৰঞ্জন বৰা মামনি বৰাৰ লগতে বিজেপিৰ কেবা গৰাকীৰ জ্যেষ্ঠ নেতা উপস্থিত থাকে সভাত অগপ বিজেপিৰ সমৰ্থিত পাৰ্টিৰ ৰূপ শৰ্মাক জিকোৱাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰা হৈছে উল্লেখ কৰিব পাৰি যে নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত দহটা বিধানসভা সমষ্টিৰ সাতটাই আছে মিত্ৰজোঁটৰ দখলত আৰু নগাঁও যি ছবি দেখা পোৱা গৈছে অগপ বিজেপিৰ এই এনেদৰে একত্ৰিত হোৱাৰ আৰু আমি কৈছো সংঘাত পাহৰি কিদৰে তেওঁলোকে একত্ৰিত হৈছে নগাঁও জিলা অগপৰ কাৰ্যালয়ত সকলো উপস্থিত হৈছে এখন বৈঠকতো মিলিত হৈছে আৰু এই বৈঠক সন্দৰ্ভত আমি আৰু অধিক জানিবৰ চেষ্টা কৰিম নীলোৎপল আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ হয় লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ যি নিৰ্বাচন নগাঁৱত নগাঁও লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব আৰু বৰ্তমান নগাঁও লোকসভা সমষ্টিৰ পাৰ্টি ৰূপ শৰ্মাক দেখা গৈছে ব্যাপক নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা দেখা গৈছে আৰু এটা কথা ক'ব লাগিব যে নগাঁও জিলা অগপৰ কাৰ্যালয়ত আহি পেলাই তেওঁ পাৰ্টিগৰাকী উপস্থিত আছেহি আৰু যিহেতু মুহিৰাম শইকীয়া ইয়াৰ পৰা পূৰ্বতে অগপৰ সাংসদ আছিলে আৰু অগপৰো যথেষ্ট সবল গণভিত্তি থকা এটা সমষ্টি আৰু অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টি মিত্ৰতাৰে এই যুঁজত যি অৱতীৰ্ণ হৈছে নগাঁও লোকসভা সমষ্টি নিশ্চয়কৈ সুবিধাজনক হ'ব মোৰ লগত ৰূপ শৰ্মা ডাঙৰীয়া আছে মই তাৰ পাছত চেষ্টা কৰিম নগাঁও লোকসভা সমষ্টি পূৰ্বতে অগপৰ দখলতো আছিলে বহুবাৰ আৰু তাৰপিছত একেৰাহে চাৰিবাৰকৈ বিজেপিৰ দখলত আছে কিন্তু বৰ্তমান যি অগপ আৰু বিজেপিৰ মিত্ৰতা সেই মিত্ৰতাই নিশ্চয়কৈ আপোনাক সহায় কৰিব নহয় চাওক চাৰিটাকে মানে বিশটাকে বছৰ ভাৰতীয় জনতা পাৰ্টি দখলত আছিলে আৰু অসম গণ পৰিষদ দখলত আছিলে গতিকে এবাৰ অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টি একলগ হৈ মিত্ৰজোঁট হৈ পেলাই যেতিয়া এইখন যুঁজত অৱতীৰ্ণ হৈছে গতিকে আমি ভাবোঁ যে আগতকৈ আমি ভাল ফলাফল লাভ কৰিব পাৰিম আৰু আগতকৈ কাৰণ ইতিমধ্যে আপুনি গম পাইছে যে নটা সমষ্টিৰ ভিতৰত নগাঁও লোকসভাত নটা সমষ্টি আছে তাৰ ভিতৰত সাতটাই আছে মিত্ৰজোঁটৰ দখলত বহমপুৰটো হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু প্ৰফুল্ল মন্ত্ৰৰ তেওঁ আছে বিধায়ক হিচাপে আৰু ছটাকৈ আছে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ দখলত গতিকে সাতটা সমষ্টি যিটো আমাৰ আছে গতিকে আমাৰ এইবাৰ বৃহৎ সংখ্যক ভোটত আমাৰ জয় নিশ্চিত নিশ্চয়কৈ মোৰ লগত নগাঁও অসম গণ পৰিষদৰ সভাপতি অতুল মেধি ডাঙৰীয়া আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰূপ শৰ্মাক জয় কৰাৰ বাবে নগাঁও অসম গণ পৰিষদে যথেষ্ট তৎপৰতা দেখুৱাইছে মই কি ক'ম আপুনি আমি অসম গণ পৰিষদ দল আৰু ভাৰতীয় জনতা পাৰ্টি বি পি এফ আৰু বিভিন্ন আমাৰ জনগোষ্ঠী সংগঠনৰ ঐক্যমত্যভাৱে আমি আজি এই লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱা যুঁজা কৰিছোঁ আৰু ইতিমধ্যে আমি আপোনালোকে জানে যে সমগ্ৰ অসম তথা ভাৰতবৰ্ষত কংগ্ৰেছ আইদলক পৰাভূত কৰা স্বাৰ্থত আমি অসম গণ পৰিষদ দলে ভাৰতীয় জনতা পাৰ্টিৰ লগত একত্ৰিত হৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছে আমি আজিৰ তাৰিখত কংগ্ৰেছ আই দলক আমি পৰাভূত কৰিবই লাগিব কাৰণ খিলঞ্জীয়া জনসাধাৰণক 1983 চনৰ নিৰ্বাচনত আপোনালোকে জানে সেই নিৰ্বাচনত তেওঁলোকে খিলঞ্জীয়া জনসাধাৰণে অসমৰ সকলোৱে নিৰ্বাচন বৰ্জন কৰা হৈছিলে কিন্তু কংগ্ৰেছ আই দলে নিৰ্বাচন তেওঁলোকে অৱতীৰ্ণ হৈ আমাৰ বহুতক তেওঁলোকে তেজৰে লুটিৰ পুটি হোৱা ৰাইজৰ ওপৰতে গৈ নিৰ্বাচন খেলিলে আৰু আপোনালোকে জানে ভাৰতবৰ্ষলৈকে পৃথিৱীত শিল্পী ডক্টৰ ভূপেন হাজৰিকাই সেই সময়ত গাইছিলে জুয়ে পুৰা 83 নিৰ্বাচনৰ সময় মোৰ হেনো ভাই নোহোৱা হ'ল এনেকুৱা গীতৰ দ্বাৰা ডক্টৰ ভূপেন হাজৰিকা ডাঙৰীয়াও তেতিয়া সমগ্ৰ অসমত জনাই দিছিল যে অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ ওপৰত কংগ্ৰেছ আই দলে আজি নিৰ্বাচন খেলি তেওঁলোকে বিজয়ী হৈ চৰকাৰ গঠন কৰিছিল হয় নীলপল এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো নিৰ্বাচন আহিলে ৰাইজলৈ মনত পৰে জনপ্ৰতিনিধিৰ দিল্লী দিছপুৰৰ চৰকাৰৰ বহু পৰিৱৰ্তন হ'ল কিন্তু আজিও সমস্যাৰ পৰা পৰিত্ৰাণ নাপালে ৰাইজে প্ৰতিশ্ৰুতি আৰু আৱেগৰ ঢল বোৱাই পুনৰ এতিয়া ভোটাৰ পদূলিয়ে পদূলিয়ে পদাৰ্পণ কৰা দেখা গৈছে জনপ্ৰতিনিধিসকলক কিন্তু বিভিন্ন প্ৰান্তৰ লোকৰ সেই একেই অভিযোগ যে কেৱল নিৰ্বাচনৰ সময়তহে ৰাইজলৈ মনত পৰে এইসকল জনপ্ৰতিনিধি দিল্লীৰ দিছপুৰৰ চৰকাৰ পৰিৱৰ্তন হৈছে কিন্তু এনে বহু ঠাই আছে এতিয়াও এইখন ৰাজ্যত য'ত সমস্যা একেই আছে সমস্যাৰ পৰা পৰিত্ৰাণ পোৱা নাই তাৰ পৰিৱেশ একেই আছে ক'ৰবাত যদি বাট পথৰ শোচনীয় অৱস্থা ক'ৰবাত এখন দলঙৰ অভাৱ চিকিৎসাৰ অভাৱ এনে বহু সমস্যাৰে ভাৰাক্ৰান্ত এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্ত
এন্ডৰে নিৰ্বাচন আগ মুহূৰ্তত ভোটাৰ ৰাইজৰ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকলৈ আগবঢ়াই আছো। এই মুহূৰ্তত ধুবুৰীৰ উপস্থিত আছে আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তী। তেওঁৰ জৰিয়তে আমি জানিবৰ চেষ্টা কৰিম ধুবুৰীৰ ভোটাৰ ৰাইজৰ প্ৰতিক্ৰিয়া কি ব্যক্ত কৰিব তেওঁলোকে। জ্যোতিৰ্ময় হয়, এইবাৰ এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধুবুৰীত। বৰ্তমানে অগপ বিজেপি আৰু বিপিএফৰ মিত্ৰজোঁটৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈ আছে। এই মুহূৰ্তে হেলিকপ্টাৰ যোগে অগপৰ সভাপতি, বিজেপিৰ সভাপতি আৰু মন্ত্ৰীকে আদি কৰি বহু বিশিষ্ট ৰাজনৈতিক ব্যক্তি বৰ্তমানে ধুবুৰীত ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা যি প্ৰেক্ষাগৃহ আছে তাত ভিতৰত উপস্থিত হৈছে। ভিতৰত বৈঠক চলি আছে, বৈঠকত কি চলি আছে, আজি কি ঘোষণা হ'ব নেকি অগপ বিজেপি প্ৰাৰ্থী? নহয়, ইতিমধ্যে আমাৰ সম্ভাব্য প্ৰাৰ্থী আছে। আজি কাৰ্যকৰ্তা মানে আমাৰ এই তিনিওটা দল, ইয়াত বিশেষকৈ AGP, BJP আৰু BPFৰ কৰ্মকৰ্তাসকলক লৈ আমি কেনেকৈ আগবাঢ়িব লাগে, সমিলমিলেৰে কেনেকৈ ৰণনীতি হ'ব, কি কৰিব লাগিব, সেই সম্পৰ্কত ইয়াত এটা আলোচনা হ'ব যৌথভাৱে। যৌথ মানে তিনিটা দলেই লগ লাগি, গতিকে তিনিটা দলৰে দুটা দলৰ মুৰব্বী আহিছে আৰু এটা দলৰ প্ৰতিনিধি আহিছে, তেওঁলোকে মিলি আৰু কৰ্মকৰ্তাসকল আহিছে, এইখিনি আলোচনা কৰা হ'ব। ধুবুৰী জিলাৰ বিভিন্ন সমস্যা আছে, বিগত 10 বছৰ যেন সাংসদ হৈ আছে, উন্নয়নৰ ক্ষেত্ৰত কিন্তু বাট পথ আদি কৰি খোৱা পানী বিভিন্ন সমস্যা, এই ধুবুৰীৰ সমস্যাবোৰ সমাধানৰ ক্ষেত্ৰত আপোনালোকৰ দলে কি পদক্ষেপ ল'ব আগন্তুক দিনত? নাই, যদি আমাৰ প্ৰাৰ্থীজন জিকি ওলাই আহে বহুত সমস্যা আছে, বিশেষকৈ যিখিনি আমাৰ কৰ্মসংস্থাপনৰ কথা, যুৱ সমাজৰ কৰ্মসংস্থাপনৰ কাৰণে বিশেষ ব্যৱস্থা এটা লোৱাৰ কথা আমাৰ প্ৰাৰ্থীগৰাকী বা আমাৰ দলে চিন্তা কৰিছে ইতিমধ্যে। আৰু ইয়াত আছে গৰাখহনীয়াৰ সমস্যা, গৰাখহনীয়াৰ সমস্যাখিনিও চাব লাগিব, কৃষকৰ সমস্যা আছে, তেনেকৈ অন্যান্য বাট পথৰ সমস্যাটো আছে জৰাজীৰ্ণ। কাৰণ দেখা গৈছে যে বিগত সময়ত আমাৰ এই অঞ্চলত যিজন প্ৰাৰ্থী আহিলে, যিজন মানে সংসদ হৈ থাকিলে, তেওঁ মানে ঠিক আজিকালি যিটো অৱস্থা হৈছে যে মানুহে গম পাইছে যে মানুহে এতিয়া চালানী মাছৰ ওপৰত বেছি ভৰসা নকৰে, আৰু 800 কিলোমিটাৰ দূৰৰ পৰা আহি ইয়াত MP হৈ থাকিলে এই জিলাখনৰ বা এই অঞ্চলত তেওঁ মানে সঘনে তেওঁক লগ পোৱা নাযায়, মাজে মাজে ভুমুকি মৰা দেখা যায়, আৰু ইয়াৰ সম্পূৰ্ণ যিখিনি উন্নয়ন তাৰ প্ৰতি তেখেত যথেষ্ট উদাসীন, ৰাইজে ইতিমধ্যে গম পাইছে। কিন্তু এটা ৰাইজৰ অভিযোগ, অগপৰ সংগঠন ইয়াত দুৰ্বল আৰু বিগত পঞ্চায়ত নিৰ্বাচনত অগপ তেনেকুৱা কোনো ৰিজাল্ট ইয়াত কৰিব পৰা নাই, মানকাছৰ চাইডে হয়তো কি অলপ চলপ কৰিছে, তেনেক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত অগপ কি ভূমিকা ল'ব পাৰি? নাই নাই, চাওক, সংগঠন দুৰ্বল নহয়, সংগঠন আছে, সংগঠন প্ৰতিটো জেগাতেই আমাৰ সংগঠন আছে, কিন্তু কথাটো হৈছে কি, আমি এই সংগঠনটোক পৰিচালনা কৰাৰ কাৰণে যিখিনি আমাৰ কৰিব লাগিছিল সেই কামখিনি হয়তো আমি ক'ৰবাত অকণমান ৰৈ গৈছোঁ। কাৰণ ইয়াৰ কথা আছে, বিগত সময়বিলাকৰ যদি ইতিহাস চায় যে সমষ্টিবিলাক বেলেগৰ লগত ই কৰি কেনে মানে এটা আলোচনা বিলোচনাৰ মাজতে অন্য দলৰ লগত যেতিয়া আমি মানে বুজাবুজি কৰোঁ, সমষ্টিবিলাক কিছু সমষ্টি এৰি দিয়া হৈছিল, গতিকে সেই ক্ষেত্ৰত আমাৰ কিছু কৰ্মী মানে কৰ্মীখিনিৰ কিছু উদাসীনতা এটা আহি পৰিছিল, এইটো হয় মই স্বীকাৰ কৰোঁ, কিন্তু সংগঠন নাই এনেকুৱা নহয়, প্ৰতিটো জেগাত সংগঠন আছে। আৰু এইবাৰ যিহেতু আমাৰ প্ৰাৰ্থী পাইছে, যৌথ প্ৰাৰ্থী দিয়া হৈছে গোটেইকেইটা দল মিলি, AGP, BJP, BPF, গতিকে আমাৰ কৰ্মীখিনি এতিয়া যথেষ্ট উৎসাহী। আপোনাক ধন্যবাদ জনাইছো। আৰু ধুবুৰী তেনেদৰে আমি জনাইছো বৈঠকত মিলিত হৈছে, আৰু সমান্তৰালভাৱে আমাৰ সাংবাদিকসকল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভোটাৰ ৰাইজৰ সৈতে তেওঁলোকে কথা পাতিছে। আমি বিৰতিৰ পাছত অন্য প্ৰান্তলৈ যাম, গোলাঘাটলৈ যাম, আৰু আন কেইবাগৰাকীও সাংবাদিক আমাৰ সৈতে আছে। এটা বিৰতিৰ পাছত